guys, কি খবৰ সকলোৰে আই হোপ সকলোৰে খবৰ ভাল সো গাইস ওয়েলকাম বেক টু মাই ইউটিউব চেনেল গাইস আজিৰ ভিডিওটো হ'ল এটা ৰেচিপি হয় বহুত ধুনীয়া ৰেচিপি একচুয়ালি মুনুই গাঁৱৰ পৰা মোক বগৰী কেইটামান আনি দিছিলে কেইটামান নহয় ভালেখিনি বগৰী আনি দিছিলে তো বগৰীখিনি মানে মই কিবা এটা বনাইছো আৰু একদম ইজি হয় ৰেচিপিটো তো আপোনালোকৰ লগত শেয়াৰ কৰিম যাতে আপোনালোকে বনাব পাৰে তেনেকৈ তো বলক আমি ভিডিওটো আৰম্ভ কৰো এইখিনি হ'ল বগৰী আধা কেজি মান বগৰী আছে যিখিনি মোক গাঁৱৰ পৰা মুনুই আনি দিছিলে সেইদিনাখন আহতে হি ধুনীয়াকৈ দেখিছেনে বায়াকৰ কাৰণে ইমান মৰম মুনুৰ তো মুনু এইখিনি মোক আনি দিছে তো এইখিনি ধুনীয়া কৰি শুকাই লৈছো আৰু এনেকৈ ফালি ফালি লৈছো এনেকৈ মাজেৰে ডাঙৰবোৰ দুই টুকুৰা কৰি দিছো বা কিছুমান মানে এনেকৈ অকণমানকৈ ফালি ফালি দিছো এনেকুৱা কৰি তো এনেকুৱা কৰি শুকাই লওঁ আৰু মছলাৰ কাৰণে লৈছো তো এইটো অলপমান সাইড কৰি দি দিও আৰু মছলাটো এই আমাৰ মছলা আহি গ'ল চাওক গাইস এয়া শুকান জলকীয়া লৈছো মই আমাৰ ঘৰৰে আমাৰ এই যে বগা যে জলকীয়াটো যে থাকে মানে হলে যে বগা বগা হয় ন সেই জলকীয়াটো শুকাইছিলো বুম জ্বালা তো এইটো লৈছো এইকেইটামান তাৰ পিছত মই এইখন চামুচেৰে লৈছো কালজিৰা লৈছো আপোনাৰ এচামুচ আজৱাইন লৈছো এচামুচ মেথি গুটি লৈছো 2 চামুচ ধনিয়া গুটি লৈছো 2-3 চামুচ সফ লৈছো ইপিনে 2 চামুচ আৰু জিৰা লৈছো 2 চামুচ আৰু ইপিনে আপোনাৰ বেহৰ লৈছো 2 চামুচ তো এইখিনি আমাক মছলা লাগিব এতিয়া এই মছলাখিনি ধুনীয়া কৰি আমি শুকান কেৰাহী এটাত ভাজি লম মানে বেছি ভাজিব নালাগে এনে অলপ মানে মচমচীয়া হোৱা কৰি অকণমান ভাজিবলৈ যদি বেছিকৈ ভাজি যায় তেতিয়া আমাৰ মছলাটো মানে বেছি ভজা গলে মছলাটো আমাৰ মানে বেয়া হৈ যাব গতিকে এনে অলপমান মানে তাৱা এখনত দি কেনে অকণমান গৰম কৰি ললে হৈ গ'ল মই তাৱাখন তুলি দিছো আৰু গেছৰ ফ্লেম আপোনালোকে গেছ একেবাৰে লো ৰাখিব নহলে মছলা জ্বলি যাব একেবাৰে লো ৰাখিব তো গৰম হৈছে আমাৰ তাৱা এতিয়া মছলাখিনি দি দিম ইয়াতে গাইস মোৰ ভজা হৈ গ'ল এইখিনি আৰু এতিয়া এইখিনি মই ধুনীয়া কৰি মানে দৰদৰীয়া কৰি অলপমান মানে একদম মিহি নকৰো তো তেনেকৈ মই মানে পিছি লম এতিয়া এয়া চাওক মই এনেকৈ গুড়ি কৰি লৈছো দেখিছেনে একদম মিহি কৰা নাই আৰু বিশ্বাস কৰিবনে মোৰ এইবোৰ মানে মিহি মিক্স কৰোতে ন মানে একদম পুৰা ইয়াৰে মানে যেটো অলপ মানে সেই উৰি যায় ন ঢাকনখন খুলি দিয়াৰ লগালগ তো পুৰা নাকত সোমাই গৈছে এতিয়া হচ্ছি এনেকৈ আছো তো এইখিনি আৰু এতিয়া বলক নেক্সট প্ৰচেছলৈ আৰু এতিয়া মই এয়া কেৰাহী তুলি দিছো গৰম হ'ব দিছো আৰু এতিয়া তেল দিম ইয়াতে তেল মানে ইমান এটা বেছিকৈ নিদিওঁ মই এতিয়াতে আপোনালোকে বহুত বেছি যিমানখিনি লাগে একেবাৰে দি দিব পাৰে মই একেলগে নিদিওঁ মই অলপমান দিম আৰু গাইস তেলখিনি গৰম হ'ব দিছো এতিয়া আৰু মোৰ মায়ে কৈছিলে এই তেল গৰম হোৱাটো কেনেকৈ গম পায় এই যে এইবোৰ যে এই বিন্দু বিন্দু যে উঠি আছে ফেন টাইপ যে উঠি আছে সেইটো নোহোৱা হৈ যাব লাগে তেতিয়াহে গৰম হোৱা বুলি গম পায় মায়ে কৈছে কিন্তু মই মাৰ কথা নুশুনো মই অকণমান ধোৱা ওলাৱা মানে অলপমান গৰম হওঁতে মই মানে বস্তু দি দিওঁ আৰু মানে এইখিনি মানে গোটেইখিনি ফেন টাইপ যে সেইখিনি গোটেই নোহোৱা মানে মই নোহোৱা হ'বলৈ মই বাটে নাচাওঁ গাইস তেলৰ পৰা ধোৱা ওলাইছে কিন্তু ফেনখিনি গুচি যায় লাহে লাহে গুচি যাব মানে ধৰিছে আৰু একদম বহুত বেছি গৰম হৈ যাব আৰু আমাক ইমানো বেছি গৰম তেল নালাগে তো যিখিনি গৰম লাগে সেইখিনি হৈ গৈছে এতিয়া ইয়াতে দি দিম বগৰীখিনি মোৰ বুলিবলে আছে কিনো মিঠা মিঠা আপোনালোকে চাগে দেখিছিলে মই মছলাখিনিৰ লগত নিমখ ব্যৱহাৰ কৰা নাছিলোঁ তো এতিয়া ইয়াতে আমি নিমখ দি দিম আৰু নিমখ দিয়াৰ পিছত আপোনালোকে কালাৰৰ কাৰণে কাশ্মীৰী ইউজ কৰিব পাৰে মই এই কাশ্মীৰী পেকেট মই অলপমান ইউজ কৰিম
কাশ্মীৰীখিনি দি দিলোঁ, কাশ্মীৰী গুড়িখিনি দি দিলোঁ আৰু এতিয়া আমি পিচি থোৱা মছলাখিনি এনেকৈ দি দিম। গাইছ ইমান ধুনীয়া চেণ্ট ওলাইছে নহয়, ৱাও। আচাৰি অ' হয় খাম কিন্তু আমাৰ ঘৰত মানে আচাৰ খোৱা মানুহ অকল ময়ে আছোঁ, তো ময়ে খাই কেনে শেষ কৰিম আৰু এইকেইটা। সৰু ভাইটিয়ে খায় বাৰু, সৰু ভাইটিয়ে কেতিয়াবা অলপ চলপ খায়, সি ভাল পায়। গাইছ এইখিনি এতিয়া মই নমাই থ'ম আৰু অকণমান যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মই ইয়াত ভিনেগাৰ দি দিম। বহুতে গৰমে থাকোঁতে ভিনেগাৰ দি দিয়ে, কিন্তু মই ঠাণ্ডা হোৱাৰ পিছত মই ভিনেগাৰ ইয়াতে দি দিম, কাৰণ আমাৰ বস্তুটো বেছি দিনলৈকে ৰাখিব লাগিব ন, গতিকে ভিনেগাৰটো মেইন, মানে বস্তুটো বেছি দিনলৈকে ভালে ৰাখিব আমাক ভিনেগাৰে। গাইছ এয়া হৈ গ'ল মোৰ বগৰী আচাৰ, আৰু ইয়াতে মই ভিনেগাৰ সানি দিছোঁ ঠাণ্ডা হোৱাৰ পিছত, আৰু এনেকৈ ডাবৰ এটাত উলিয়াই ৰাখিছোঁ, কাৰণ এইখিনি ৰ'দত দিব লাগিব। 4-5 দিনমান মই ধুনীয়াকৈ ৰ'দত দিম, তাৰপিছত ভাল এটা কাঁচৰ বৈয়ামত, মানে বটলত, আৰু বৈয়াম বুলি কওঁ আমি, তো বটলত সোমাই থৈ দিম, তো আৰু এইটো খাই থাকিম আৰু। তো এনেকৈ আপোনালোকে বনাই চাবচোন।